নমস্কাৰ বন্ধু বান্ধৱীসকল, লাঞ্চৰ অন্য এটা ভিডিঅ'ত আপোনালোকৰ ৱেলকাম। আৰু বন্ধু বান্ধৱীসকল, আজিৰ এইটো ভিডিঅ'ত আমি জানিম কিদৰে আপোনালোকে সেৱা সেতুৰ পৰা পুলিচ ভেৰিফিকেশ্যন কৰাব পাৰে। কালিৰ লাইভত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ যে যিসকলে এই বছৰ PGT বা LPUPত এখন জব পাব বুলি ভাবি লৈছে, যে অলমষ্ট কনফাৰ্ম, যিসকলে ভেৰিফিকেশ্যন কৰি আহিছে তেওঁলোকে সুবিধাৰ কাৰণে নিজৰ পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টটো ওলাই ৰাখিব পাৰে। ঠিক আছে, আৰু ইয়াৰ নেক্সট ষ্টেপত আপোনালোকে ফিটনেছ চাৰ্টিফিকেট ওলাব লাগিব, কিন্তু সেইটো এপইণ্টমেণ্ট লেটাৰ পোৱাৰ পাছত ওলাব পাৰিব। তো আজিৰ এইটো ভিডিঅ'ত আমি জানিম কিদৰে আপোনালোকে সেৱা সেতুৰ পৰা নিজৰ পুলিচ ভেৰিফিকেশ্যনটো ওলাব পাৰিব, নিজৰ মোবাইলতে এইটো কৰিব পাৰিব। ষ্টেপ বাই ষ্টেপ মই আপোনালোকক শিকাই দিম। আৰু এইটো সম্বন্ধে মই আৰু এটা কথা ক'ব বিচাৰোঁ যে কেইজনমানে কৈ আছে যে BTRত আৰু ক'ৰবাত বেলেগত পুলিচ ভেৰিফিকেশ্যনৰ বদলি তেওঁলোকে এফিডেভিট দি কাম কৰিছে। চ' মই তেওঁলোকক এটা কথা ক'ব বিচাৰোঁ, যেতিয়া পুলিচ ভেৰিফিকেশ্যনটো আপোনালোকে ফ্ৰীত পাই আছে, কিয় আপোনালোকে 300-400 টকা দি এফিডেভিট ওলাব যাব? আৰু মই যিমান দূৰ জানো যে স্কুলৰ চাকৰিত সদায় এফিডেভিট একচেপ্ট নকৰে। BTRত একচেপ্ট কৰিছে, এইটো বেলেগ কথা, কিন্তু অসম গভৰ্ণমেণ্টত পুলিচ ভেৰিফিকেশ্যনেই লাগে। মই এইটো কথা যোৱা বছৰ মানে 2021ত যিসকলে PGT চাকৰি পাইছিলে তেওঁলোকক সুধিলোঁ আজি। তো তেওঁলোকে কৈছিলে যে তেওঁলোকে পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টেই ছাবমিট কৰিছে। চ' নাও ইটছ আপ টু ইউ, আপুনি পুলিচ ভেৰিফিকেশ্যন ওলালেও হ'ব, আৰু আপুনি যদি ভাবিছে যে আপুনি জাষ্ট এটা কোৰ্ট এফিডেভিট বনাই থৈ দিব, সেইটো আপোনাৰ ওপৰত। তো বলক এতিয়া আমি ষ্টেপ বাই ষ্টেপ চাই লওঁ কিদৰে আপুনি পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্টটো ওলাব পাৰে। চ' ইয়াৰ আগত মই এটা কথা কৈ দিওঁ, পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট ওলাবৰ কাৰণে যি মানে আসাম পুলিচৰ পৰ্টেল আছে, তাৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ। আপোনালোকে তাৰ পৰা কপি কৰি ডাইৰেক্টলি গুগলত বা গুগল ক্ৰমত পুট কৰি ক্লিক কৰি আপোনালোকে যাব পাৰিব ৱেবছাইটটোত। তো ইয়াত চাওক, মই আহি গৈছোঁ এতিয়া আসাম পুলিচ সেৱা সেতু, অসম আৰক্ষী সেৱা সেতু। ঠিক আছে, ইয়াত আপুনি ফাৰ্ষ্টত কি কৰিব লাগিব, আপুনি ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ্ড নাম আছে, ইয়াত আপোনাৰ নিজৰ নাম দিব লাগিব। আৰু ইয়াৰ লগে লগে বন্ধু বান্ধৱীসকল এটা কথা, এনে এটা মোবাইল ল'ব যিটো মোবাইল আপোনাৰ সদায় ফোন আহে বা OTP আহে। ঠিক আছে, কেলৈ কি, যেতিয়া পুলিচ ভেৰিফিকেশ্যন ষ্টাৰ্ট হ'ব, SP অফিচৰ পৰা আপোনাক পুলিচে ফোন কৰিব, SP অফিচৰ পৰা কণ্টেক্ট কৰিব। ঠিক আছে, ইয়াৰ ওপৰত এতিয়া OTP আহিব। চ' ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব, ৰেজিষ্টাৰ কৰিব লাগিব। তাৰ কাৰণে আপোনালোকে নিজৰ নামটো ইয়াত দি দিব। মই দি দিছোঁ মোৰ নামটো। ঠিক আছে, ইয়াৰ পাছত আপোনাৰ মোবাইল নম্বৰটো ইয়াত দিব। চ' মোবাইল নম্বৰ যি আছে এইটো আপোনালোকে দি দিব। ঠিক আছে, তাৰপিছত ইয়াত আপোনাৰ এটা পাছৱাৰ্ড দিব লাগিব। ইয়াত এনেকৈ এটা পাছৱাৰ্ড দিব, মানে অলপ কম্বিনেশ্যন মিলাই দিব, ডাইৰেক্টলি ফোন নম্বৰ পুট কৰি নিদিব, লেটাৰ আৰু এটা কি স্পেচিয়েল কেৰেক্টাৰ দিব। ইয়াৰ পাছত কনফাৰ্ম কৰিব। কনফাৰ্ম কৰাৰ পাছত ইয়াত আপোনাক এটা কুৱেশ্যন এটা সুধিব, আৰ ইউ এ পুলিচ পাৰ্চনেল? ঠিক আছে, তো ইয়াত আপুনি ন' কৰি দিব। ঠিক আছে, আপুনিতো পুলিচ নহয়, আপুনি চাকৰিৰ কাৰণে কৰিছে। তাৰপিছত আপুনি কি কৰিব লাগিব, গেট OTP কৰিব লাগিব। তেতিয়া কি হ'ব, আপোনাৰ ফোন নম্বৰত 4 ডিজিটৰ এটা OTP আহিব। সেইখন OTP আপুনি ইয়াত ক্লিক কৰি দিব আৰু আপোনাৰ একাউণ্ট ভেৰিফাই হৈ যাব। তেতিয়া আপুনি ডাইৰেক্টলি লগইন পেজত গুচি যাব। চ' OTP আহিব, আৰু OTP অহাৰ পিছত যেতিয়া আপুনি কনফাৰ্ম কৰি দিব, তেনেহ'লে তেতিয়া আপোনাৰ লগইন হৈ যাব। তাৰপিছত আপোনাৰ ওপৰত আপুনি ডাইৰেক্টলি লগইন পেজত যাব পাৰিব, নহ'লে আপুনি ওপৰত চাব যে এইডোখৰত আপোনাৰ এই মেইন মেনু যে আছে, এই মেইন মেনুত ইয়াত লগইন অপশ্যন থাকিব। এই লগইন অপশ্যনত ক্লিক কৰিব। এই ক্লিক কৰাৰ লগে লগে আপোনাক ইয়াত দিব, মোবাইল নম্বৰ দিব ক'ব, আৰু পাছৱাৰ্ড যিখন আপুনি ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত দিছিলে সেইখন দি দিব। ঠিক আছে, চ' মই অলৰেডি ৰেজিষ্টাৰ কৰি থৈছোঁ, চ' মই তালৈ আপোনালোকক লৈ গৈছোঁ। চ' বন্ধু বান্ধৱীসকল, এতিয়া আমি আহি গৈছোঁ আসাম পুলিচৰ যি পৰ্টেল আছে সেইটোত। ঠিক আছে, ইয়াত এইটো আপোনালোকে চাব পাৰে, ইয়াত মোৰ একাউণ্ট আছে, আৰু ইয়াত আপোনালোকে চাব পাৰে এইটো মোৰ একাউণ্ট। এতিয়া ইয়াত যদি আপোনালোকে স্ক্ৰল কৰে, কমপ্লেইন পাব, FIR পাব, পাব্লিক গ্ৰেভিয়েন্স ৰিড্ৰেচেল পাব, আৰু ৰেজিষ্ট্ৰেশ্যন ফৰ চিনিয়ৰ চিটিজেন। আমি এইবোৰ নহয়, আমি ডাইৰেক্টলি ইয়াত আহি যাম, গভৰ্ণমেণ্ট এণ্ড PSU এমপ্লয়মেণ্ট ভেৰিফিকেশ্যন। ঠিক আছে, আমি ইয়াত আহি যাম, এই অপশ্যনটোত আমি আহি যাম। ঠিক আছে, আৰু এটা কথা মন কৰিব, ইয়াত তাৰ তলত আছে প্ৰাইভেট এমপ্লয়মেণ্ট ভেৰিফিকেশ্যন। যদি আপোনালোকে প্ৰাইভেট কিছুমান এমপ্লয় ছাৰ্ভিচ আছে, তাতো ভেৰিফিকেশ্যন বিচাৰে IT ছেক্টৰবোৰত। ঠিক আছে, তেতিয়া আপুনি পুলিচ ভেৰিফিকেশ্যন কৰিব লাগে। কিন্তু ইয়াত লিখা আছে পেইড ছাৰ্ভিচ। যিহেতু এতিয়া আপুনি গভৰ্ণমেণ্ট ছাৰ্ভিচৰ কাৰণে এপ্লাই কৰিছে, আপোনাৰ এটা পইচাও দিব নালাগে। কালি কিছুমানে কৈছিলে যে 300 টকা পেইড কৰিব লাগে, কিন্তু গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে আপুনি এপইচাও পেইড কৰিব নালাগে। চ' আমিতো পেইড ছাৰ্ভিচ নহয়, আমি ইয়াত ক্লিক কৰি দিম, এমপ্লয়মেণ্ট ভেৰিফিকেশ্যন ফৰ গভৰ্ণমেণ্ট আৰু PSU। আহি গ'লোঁ আমি পেজটোত। স্থিতি আপুনি পাছত চাব পাৰিব। ইয়াৰ পাছত আপোনাৰ গভৰ্ণমেণ্ট ছাৰ্ভিচ, ইয়াত আপুনি চিলেক্ট কৰিব পাৰ্পজ অফ ভেৰিফিকেশ্যন। তো পাৰ্পজ ইয়াত কৰিব প্ৰি এপইণ্টমেণ্ট। তাৰপিছত আপুনি আপোনাৰ নামখন দিব, মনীষ দে, মই মোৰ নাম দি দিছোঁ, মেইল দি দিছোঁ। ফাদাৰ্ছ নেম আপুনি আপোনাৰ দেউতাৰ নাম ইয়াত দি দিব। ঠিক আছে, মই মোৰ দেউতাৰ নাম দি দিছোঁ, আৰু ইয়াত মই হাউচ নম্বৰ দি দিছোঁ, এড্ৰেছ দি দিছোঁ, যিমানকেইটা বস্তু আছে ডিষ্ট্ৰিক্ট দি দিছোঁ, পিন নম্বৰ দি দিছোঁ, কণ্ট্ৰেক্ট নম্বৰ দি দিব, তাৰপিছত ইমেইল ID দি দিব, আৰু ডেট অফ বাৰ্থ দি দিব। ডেট অফ বাৰ্থ দিয়াৰ পাছত তাৰপিছত আপুনি কি কৰিব লাগিব, ইয়াত আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ, আপোনাৰ প্ৰেজেণ্ট যিখন এড্ৰেছ আছে সেইখন এড্ৰেছ আপুনি ভালদৰে কিন্তু দিব লাগিব, এইটো প্ৰেজেণ্ট এড্ৰেছ। ঠিক আছে, ছেইম এজ পাৰ্মানেণ্ট এড্ৰেছ যদি হয় তেনেহ'লে এইখনত ক্লিক কৰি দিলে আপুনি পাৰ্মানেণ্ট এড্ৰেছটো আপোনাৰ ডাইৰেক্টলি তাত
পুট হৈ যাব ঠিক আছে আপোনাৰ যিটো পাৰ্মানেণ্ট এড্ৰেছ হয় যেনেকৈ মই ক্লিক কৰি দিয়াৰ লগে লগে মোৰ ইয়াত ক্লিক হৈ গ'ল ঠিক আছে বহি গ'ল আৰু আপুনি যদি বেলেগ ক'ৰবাত থাকে তেনেহ'লে বেলেগ এড্ৰেছটো দিব ঠিক আছে ইয়াৰ পাছত ডাইৰেক্টলি এতিয়া আমি আপলোডত আহি যাওঁ এতিয়া আপুনি আপলোড কৰিব লাগিব আপুনি কি আপলোড কৰিব লাগিব ফাৰ্ষ্ট এইটো হয় আইডি প্ৰুফ তা আইডি প্ৰুফত আপোনাৰ কি আছে ভোটাৰ আইডি কাৰ্ড ড্ৰাইভিং লাইচেন্স পাছপৰ্ট আধাৰ কাৰ্ড তো ইয়াৰ পৰা আপুনি চুজ কৰি আপোনাক ইয়াত চুজ কৰিলে ডাইৰেক্টলি আপোনাক কি কৰিব আপোনাক গেলাৰীত লৈ যাব ঠিক আছে গেলাৰীত লৈ যাব আপুনি ইয়াত চাব পাৰে মোৰ গেলাৰী পিক আছে ইয়াত মিডিয়া পিক আছে মিডিয়া পিকৰ পৰা আপুনি আপোনাৰ ফটোটো ডাইৰেক্টলি চুজ কৰিব পাৰিব ঠিক আছে তাৰ পাছত কি কৰিম এমপ্লয়মেণ্ট ইনফৰমেশ্যন এই পৰ্চনটো আপুনি ভালদৰে চাব আৰু এটা কথা কাম কৰিব আপোনালোকে আপোনালোকৰ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটো মোবাইল দি এটা ক্লিক কৰি ল'ব তাৰপিছত ক্ৰপ কৰি এডিট কৰি ল'ব ঠিক আছে আৰু ফটোটোৰ যদি MB বেছি থাকে যদি অলৰেডি আপোনাৰ মোবাইলত আগৰ কিবা ফটো আছে সেইখন আপলোড কৰি দিলেও হ'ব যদি নাই তেনেহ'লে কি কৰিব ফোন মোবাইল দি ফটো ক্লিক কৰি ক্ৰপ কৰি ল'ব তাৰপিছত MB কমাবৰ কাৰণে ধৰক আপোনাৰ হোৱাটছআপত ঘৰৰ কাৰোবাৰ ওচৰত শ্বেয়াৰ কৰি দিব নিজৰ ফটোটো আপোনাৰ ভাইটি ভণ্টি ঘৰৰ বেলেগ মোবাইল থাকিলে তাত শ্বেয়াৰ কৰি দিব তাৰ পৰা আকৌ আপুনি লৈ ল'ব এনেকৈ কৰিলে দুইবাৰ কৰিলে বা তিনিবাৰ কৰিলে চাব আপোনাৰ যিটো 5 MB 7 MB ফটো থাকে সেইটো 100 KB মান আহি যাব বা 200 KB তলত আহি যাব ঠিক আছে মানে 2-3 বাৰ কৰিব আৰু ডিটেইলছত গৈ ইয়াৰ ডিটেইলছটো চাব KB কমি আহিছে ঠিক আছে হোৱাটছআপত আহিব হোৱাটছআপৰ পৰা ছেভ কৰি ল'ব 3 ডটছত গৈ চ' এনেকৈ কৰিলে আপোনাৰ আৰু বেলেগ একো ঝেমেলা নাই ডাইৰেক্টলি মোবাইলতে আমি কেবিটো কমাই ল'ব পাৰোঁ হোৱাটছআপৰ পৰাই ঠিক আছে তো ইয়াৰ পাছত আমি কি কৰিব লাগিব এমপ্লয়মেণ্ট ইনফৰমেশ্যন আমি দিব লাগিব তো চ' ইয়াত কৈছে পজিশ্যন এপ্লাইড ফৰ এপ্লাইং ফৰ আপুনি কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে চ' ইয়াত আপুনি দিব লাগিব এছিষ্টেণ্ট টিচাৰ যিসকলে GT আছে এছিষ্টেণ্ট টিচাৰ দিব ঠিক আছে আৰু পোষ্ট গ্ৰেজুৱেট টিচাৰ হ'লেও আপুনি এছিষ্টেণ্ট টিচাৰ বুলি দিব লাগিব পোষ্ট গ্ৰেজুৱেট টিচাৰো এজন এছিষ্টেণ্ট টিচাৰেই থাকে কিন্তু ইয়াত যদি আপুনি বিচাৰে তেনেহ'লে ব্ৰেকেটত দি দিব PGT ঠিক আছে আপুনি যদি আৰু স্পেচিফিকেলি ক'ব বিচাৰে যে আপুনি কি ডিপাৰ্টমেণ্টৰ টিচাৰ হয় ধৰক PGT এডুকেশ্যন ইয়াত PGT এডুকেশ্যন দিব পাৰে PGT এডুকেশ্যন মই দি দিছোঁ PGT বিজনেছ ষ্টাডিজ লিখি আপুনি ইয়াত ব্ৰেকেট ক্ল'জ কৰি দিব চ' মই ইয়াত দিছোঁ এছিষ্টেণ্ট টিচাৰ PGT বিজনেছ ষ্টাডিজ ঠিক আছে চ' ইয়াৰ পাছত আপুনি কি কৰিব অৰ্গেনাইজেশ্যন নেম তো অৰ্গেনাইজেশ্যন নেম দিব ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন যেহেতু মই কালি এপ্লাই অলৰেডি কৰি লৈছোঁ সেইকাৰণে মোৰ ইয়াত ডাইৰেক্টলি আপোনালোকে আহি গৈছে ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আপোনালোকে ইয়াত দিব আৰু কোনোবা যদি LP UPৰ কাৰণে এপ্লাই কৰে তেনেহ'লে কি দিব ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন ইমানেই ছেকেণ্ডাৰী আৰু এলিমেণ্টাৰী আপোনালোকে গমেই পাইছে DEE DSC এনেকুৱা নিদিব আপোনালোকে কথাটো গম পাইছে চাগে আপোনালোকে DEE বা DSC বুলি নিদিব আপোনালোকে ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন বা ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন বুলি দিব তাৰপিছত অৰ্গেনাইজেশ্যন এড্ৰেছ আপোনালোকে এড্ৰেছটো জানে আসাম কাহিলীপাৰা গুৱাহাটী 19 ইমানেই এড্ৰেছ হয় আসাম কাহিলীপাৰা গুৱাহাটী 19 আপোনালোকে যদি ৱেবছাইটত চাই বা গুগলতো চাৰ্চ কৰি বিচাৰে এইটো এড্ৰেছ হ'ব অভাৰঅল এড্ৰেছটো মই কৈ দিছোঁ ইয়াত চাব পাৰে আপোনালোকে আসাম ইয়াৰ পিছত কাহিলীপাৰা দিব আৰু গুৱাহাটী 19 দিব ইমানেই এড্ৰেছ হয় ইয়াৰ পাছত আপোনালোকে কি কৰিব লাগিব আপলোড ফাইল ইয়াত কি আপোনাক আপলোড কৰিব কৈছে যে ভেৰিফিকেশ্যন ৰিকুৱেষ্ট ফৰ কোম্পানী বা অৰ্গেনাইজেশ্যন ইণ্ডিভিজুৱেল আপোনাক যে ভেৰিফিকেশ্যনৰ কাৰণে যে কৈছে যে ইয়াত আপুনি কি কৰিব আপোনালোকে সেইদিনা যে ভেৰিফিকেশ্যন কৰি আহিলে সেইটোৰ একনলেজমেণ্ট পেপাৰ ইয়াত আপলোড কৰি দিব আৰু LP UPত যদি আপোনালোকে থাকে তেনেহ'লে যদি আপোনালোকে ভেৰিফিকেশ্যন কৰি যদি আহিছে তেনেহ'লে সেইখন একনলেজমেণ্ট বা কিবা যদি ডকুমেণ্ট কিবা যদি দিয়ে সেইখন আপলোড কৰিলে হ'ব এইটোৰ কাৰণে ইমান ইয়াত চাওক ইয়াত ৰেড ষ্টাৰ নাই ইয়াৰ মানে এইটো মেণ্ডেটৰী নহয় এই অৰ্গেনাইজেশ্যন এড্ৰেছ ইয়াত আপোনালোকে চাই আছে নাই ৰেড ষ্টাৰ আছে ইয়াত আছে নেকি চ' এইটো ইমান মেণ্ডেটৰী নহয় যে লাগিবই বুলি তথাপিও আপোনালোকে ভেৰিফিকেশ্যন কৰি অহাৰ পাছত যিখন ডকুমেণ্ট পাইছে সেইখন আপলোড কৰি দিলে হ'ব আৰু ইয়াত তাত তলত আছে আপলোড কপি অফ এডভাৰটাইজমেণ্ট মই অলৰেডি দি দিছোঁ যি হ'লে GTটো আপলোড কৰি দিব PGT হ'লে PGTটো আপলোড কৰি দিব কৰি দিয়াৰ পাছত আৰু খেল খতম ইয়াত ৰিমাৰ্কছত লিখিব ৰিমাৰ্কছত এটা কথা লিখিব লাগিব মই সেইখন কথা এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিম ঠিক আছে আপোনালোকে কপি কৰি ল'ব পাৰিব আৰু এটা কথা মই এইটো ফেচবুক গ্ৰুপতো দি দিম লাগিলে আপোনালোকে বিচাৰিব মই দি দিম আপোনালোকে তাৰ পৰাও কপি কৰি ল'ব পাৰিব যে ৰিমাৰ্কছত আপুনি কি লিখিব লাগিব ঠিক আছে ইয়াত এনেকৈ লিখিব লাগিব যে ৰেছপেক্টেড ছাৰ মই এছিষ্টেণ্ট টিচাৰ গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ কাৰণে বা PGT পষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে এপ্লাই কৰিছোঁ আৰু এইটো মই দি দিম গোটেই মানে লাইনকেইটা পেৰাগ্ৰাফটো সেইখন আপলোড কৰি দিব মানে ইয়াত টাইপ কপি পেষ্ট কৰি দিব নামখন খালি চেঞ্জ কৰিব আপুনি কি পোষ্টৰ কাৰণে এপ্লাই কৰিছে সেইটো চেঞ্জ কৰি দিব কিন্তু ঠিক আছে LP UPৰ কাৰণে বেলেগ হ'ব LP UP এছিষ্টেণ্ট টিচাৰ এনেকুৱা কিবা হ'ব ঠিক আছে বা LPৰ এছিষ্টেণ্ট টিচাৰ UP এছিষ্টেণ্ট টিচাৰ আৰু আপুনি যদি GT এছিষ্টেণ্ট টিচাৰ হয় এনেকুৱা দি দিব মই দি দিম পেৰাগ্ৰাফটো স্ক্ৰীনশ্বট লৈ ল'ব ডেছক্ৰিপশ্যন বক্সৰ পৰা সেইটোক আপোনালোকে কি কৰিব ChatGPTত পেলাই দিব স্কেন হৈ যাব স্কেন বুলি লিখিব গোটেইটো পেৰাগ্ৰাফটো স্কেন হৈ আহি যাব তাৰপিছত ৰিমাৰ্ক যিটো দিছিলোঁ সেইটো দি আপোনালোকে কি কৰিব I hereby certified that information is further furnished above is correct and true and the best of my knowledge and belief এইটো কৰি আপুনি ইয়াত ছাবমিট কৰাৰ লগে লগে আপোনাৰ
এক পইচাও ছাবমিট কৰি দিব নালাগে, আপুনি ডাইৰেক্টলি আপোনাৰ ছাবমিট হৈ যাব আৰু ফোন নম্বৰটোত আপোনাৰ যিখন ফোন নম্বৰ দিছে সেইখনত আপোনাৰ এটা মেছেজ আহি যাব যে আপুনি পুলিচ ভেৰিফিকেশ্যনৰ কাৰণে এপ্লাই কৰি দিছে। ইয়াৰ পাছত এই যে ওপৰত যি স্থিতি, এতিয়া আপুনি ইয়াত মোৰ স্থিতি দেখাই আছে, কিন্তু আপোনালোকে যেতিয়া ফাৰ্ষ্ট টাইম খুলিব আপোনালোকৰ স্থিতি নাথাকে চাগে। ইয়াৰ পাছত এই আপুনি ছাবমিট কৰাৰ পাছত স্থিতি অপশ্যনটো আহি যাব। এই স্থিতিত যেতিয়া আপোনালোকে টিক কৰিব তেতিয়া আপোনালোকে পাই যাব। চাওক মই কালি স্থিতি এপ্লাই কৰিছিলোঁ, স্থিতি চাওক মোৰ কালি এপ্লাই কৰিছিলোঁ, ইয়াত আহি গৈছে ৰেফাৰেঞ্চ নম্বৰ দিছ তিনিচুকীয়া মনীষ দে, ঠিক আছে, ছাবমিটেড অলৰেডি হৈ গ'ল। চ' এনেকৈ আপোনালোকে স্থিতি পোৱাৰ পাছত এই একশ্যন যে দেখিছে এই একশ্যনত আপোনালোকে কেইদিনমান পাছত ইয়াত পাই যাব যে আপোনালোকৰ যিখন পুলিচ ভেৰিফিকেশ্যন আছে সেইখনে ইয়াত আৰু এটা মেনু এটা আহি যাব, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি ডাউনলোড কৰি ল'ব পাৰিব। হৈ গ'ল পুলিচ ভেৰিফিকেশ্যন আপোনালোকে পাই গৈছে। চ' এই প্ৰচেছটো একদম ইজি হয়, একদম ইউজাৰ ফ্ৰেণ্ডলি হয়। আপোনালোকৰ যদি এই সম্বন্ধী কিবা ডাউট থাকে আপোনালোকে ভিডিঅ'ৰ কমেণ্ট বক্সত সুধিব পাৰে, আৰু নিজে যদি আপোনালোকে নোৱাৰে তেনেহ'লে ওচৰ কেফেত গুচি যাব, 100 টকা ল'ব, কাম হৈ যাব। ঘৰত কম্পিউটাৰ থাকিলে কম্পিউটাৰতো কৰিব পাৰে, ন' প্ৰব্লেম। চ' কিছুমানে সুধিছিলে দাদা দেখাই দিয়ক প্ৰচেছটো, তো মই দেখাই দিলোঁ। আৰু এটা কথা ক'ব বিচাৰোঁ, এইটো 100% ফ্ৰী হয়, 300 টকা প্ৰাইভেট ছাৰ্ভিচৰ কাৰণে লাগিব, গভৰ্ণমেণ্ট ছাৰ্ভিচৰ কাৰণে নালাগে। চ' আই হোপ মই এই ভিডিঅ'টো দি আপোনালোকক হেল্প কৰিব পাৰিছোঁ, বুজাব পাৰিছোঁ। ভিডিঅ'টো ভাল লাগিলে এতিয়া এটা লাইক কৰি দিয়ক, আৰু কোনোবা যদি ফাৰ্ষ্ট টাইম মোৰ চেনেলত আহিছে এই ধৰণৰ মোৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ কাৰণে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। চ' ডেটছ অল ফৰ নাও, থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'।